বিৰতি পিছত স্বাগতম জনাইছো শ্রীৰাম মহাপৰ্ব আৰু কাইলৈ দিনটো সমগ্র বিশ্বৰ পথ যেন অযোধ্যামুখী হৈছে এই মুহূৰ্তত অযোধ্যাৰ দৃশ্য আমি লাইভ সম্প্ৰচাৰ দেখুৱাইছো স্ক্ৰীণত ৰামলালা বিৰাজমান ইতিমধ্যে মন্দিৰৰ ভিতৰত প্ৰতিষ্ঠা কৰা হৈছে প্ৰাণ প্ৰতিষ্ঠা কৰা হৈছে আজি প্ৰতিষ্ঠা হ'ল আনুষ্ঠানিকভাৱে কাইলৈ আমি যি ৰাম মন্দিৰৰ বাবে নতুন ৰামলালা নিৰ্মাণ কৰা হৈছিল তাৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু ৰামলালা বিৰাজমান যি 70 বছৰ ধৰি এটা অস্থায়ী এখন ত্ৰিপালৰ তলত অস্থায়ীভাৱে এখন চালিৰ তলত আছিল নিৰাপত্তাৰক্ষীৰ তত্বাৱধানত আছিল এজন দুজন লোকেহে মাত্ৰ পূজা অৰ্চনা আগবঢ়াই আছিল সেই ৰামলালা ভগৱান ৰামচন্দ্ৰৰ প্ৰতিনিধি হিচাপে ভগৱান ৰামচন্দ্ৰৰ প্ৰতীক ৰূপেই লৈ অতদিনে এই মন্দিৰৰ এক বিগ্ৰহ ৰূপে পৰিচিত হৈ আছিল সেই ৰামলালা বিৰাজমানক আজি সংস্থাপিত কৰা হ'ল কণ্টেক্ট সময়ৰ পূৰ্বে মোৰ সৈতে জ্ঞানেন প্ৰফেচাৰ জ্ঞানেন ব্ৰহ্মডাঙৰীয়া সংযুক্ত হৈছে স্বাগতম জনাইছোঁ আপোনাক আৰু এই মুহূৰ্তত আপোনাৰ বক্তব্য আপোনাৰ অনুভৱ কি হয় সঁচাকৈয়ে এক বুজাব নোৱাৰা এক আৱেগিক মুহূৰ্ত ভাৰতীয় সভ্যতাৰ গৌৰৱ পুনঃ প্ৰতিষ্ঠাৰ এক ক্ষণ আমাৰ সাংস্কৃতিক নৱজাগৰণৰ এক সোণালী মুহূৰ্ত আমি প্ৰত্যক্ষ কৰিবলৈ গৈ আছোঁ অশ্ৰু ঘাম শুনিতেৰে ত্যাগ তেজ তপ বলেৰে আমাৰ সমাজে 500 বছৰতকৈ অধিক কাল জুৰি কাইলৈৰ এই দিনটোৰ কাৰণে অপেক্ষা কৰিছিলে ন্যায়ৰ যুঁজত আমাৰ সমাজে জয়লাভ কৰি ন্যায়ৰ গান্ধীব লৈ এই যুঁজত জয়লাভ কৰি আমাৰ সভ্যতা প্ৰতিষ্ঠাৰ পুনৰ প্ৰতিষ্ঠাৰ এই যুঁজত জয়লাভ কৰি কাইলৈ সেই স্বৰ্ণিম ক্ষণ ভাৰতীয় মূল্যবোধৰ প্ৰতীক ভাৰতীয় সভ্যতাৰ প্ৰতীক প্ৰভু শ্ৰীৰাম আমাৰ ৰাষ্ট্ৰীয়তাৰ প্ৰতীক আমাৰ ন্যায়ৰ প্ৰতীক ভাতৃত্ববোধৰ প্ৰতীক আমাৰ ধৰ্মৰ প্ৰতীক চমুকৈ ক'বলৈ গ'লে ভাৰতৰ আত্মা প্ৰভু শ্ৰীৰাম ৰাম কৃষ্ণ গতিকে মই ভাবোঁ এই প্ৰভু শ্ৰীৰামে দেখুৱাই যোৱা যি মাৰ্গ যি পথ একতাৰ পথ আৰু জাতি বৰ্ণ নিৰ্বিশেষে সকলোৱে কাইলৈ এই দিনটো উদযাপন কৰিব লাগে সকলোৱে সমগ্ৰ ভাৰত 140 কোটি ভাৰতবাসী কাইলৈ এই দিনটো ভাৰতবাসীয়ে নহয় আজি ইতিমধ্যে আমাৰ পণ্ডিত প্ৰবৰ যিসকল ব্যক্তিত্ব আছে তেখেতসকলে যথেষ্ট কথা তত্ত্বগধুৰ কথা কৈছে মই সেইবোৰ পুনৰাবৃত্তি কৰিব খোজা নাই মোৰ সেই ধৃষ্টতা নাই কিন্তু আজি দেখিছোঁ ইণ্ডোনেছিয়াৰ পৰা থাইলেণ্ডৰ পৰা বিভিন্ন বিশ্বৰ বিভিন্ন প্ৰান্ত সঁচাকৈ আপুনি উল্লেখ কৰাৰ নিচিনাকৈ আজি ৰামময় হৈ পৰিছে ৰাম ভক্তিত বিধৌত হৈ পৰিছে আমাৰ জনজীৱনৰ কোহে কোহে ৰাম আমাৰ উশাহত ৰাম আমাৰ ধমনীৰ স্পন্দনত ৰাম এই ৰামৰ যি গৌৰৱ ৰামক লৈ পেলাই আমাৰ ৰাষ্ট্ৰীয়তা বা বিশ্ব মানৱতাৰ যি গৌৰৱ সেই গৌৰৱ পুনৰ প্ৰতিষ্ঠা কৰাৰ বাট পৰমে ভৱন্ময়ে তুমি তৎস্বৰাষ্ট্ৰম সমৰ্থ ভৱত্ব আশিষাতে ভৃশম মাতৃভূমিক পৰম বৈভৱশালী কৰাৰ যি মাৰ্গ ভগৱান শ্ৰীৰামে আমাক দেখুৱাইছে মই ভাবোঁ এই স্বৰ্ণিম ক্ষণত আমি আটাইয়ে সমস্বৰে একত্ৰিতভাৱে আমাৰ ৰাষ্ট্ৰৰ লগে লগে বিশ্ব মানৱতাৰ সেৱাৰ দিশত সংকল্প লোৱাৰো একদিন আৰু বিশেষ আজি নকওঁ ইতিমধ্যে শংকৰ গুৰুজনাৰ মাধৱদেৱ গুৰুজনাৰ গোটেই কথা উল্লেখ হৈছে প্ৰভু শ্ৰীৰামৰ গুৰুৰ এই স্থল আমাৰ পবিত্ৰ কামৰূপ ভূমি আমাৰ বশিষ্ঠ মুনিৰ আশ্ৰম স্থল গতিকে আমাৰ জনজীৱনৰ কোহে কোহে প্ৰভু শ্ৰীৰাম বিদ্যমান আৰু ৰামৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ সেই ৰাম ৰাজ্যৰ দিশত আমাৰ দেশ অগ্ৰসৰ হওক তাৰে কামনা হয় ডাঙৰীয়া মই গীতা সিং সৈতে সংযুক্ত হৈছোঁ অযোধ্যালৈ গৈছোঁ পোনে পোনে গীতাশ্ৰী স্বাগতম জনাইছোঁ আপুনি আজি পুৱাৰে পৰা যোৱা কিছুদিন ধৰি অযোধ্যাত বাহৰ পাতি আমাক দৃশ্য দেখুৱাই থৈছে যিমান দূৰ সম্ভৱ আপুনি অসমৰ প্ৰতিনিধি দলৰ সৈতে আছে আপোনাৰ পৰা জানিব বিচাৰিছোঁ সবিশেষ কেনে প্ৰস্তুতি আজিৰে পৰা আমি শুনিবলৈ পাইছোঁ অযোধ্যাত পাছ নহ'লে কাকো সোমাবলৈ দিয়া নাই যি পাছ লাগিবই যি চৰকাৰ প্ৰশাসনে দিছে কাইলৈ প্ৰাণ প্ৰতিষ্ঠা মুহূৰ্তৰ বাবে কঠোৰ নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে ইতিমধ্যে আকাশমাৰ্গৰ পৰা হেলিকপ্টাৰ আৰু ড্ৰোনৰ সহায়ত মন্দিৰৰ চৌপাশ আৰু অযোধ্যা চহৰ নিৰীক্ষণ কৰি থকা হৈছে বিভিন্ন নিৰাপত্তা এজেঞ্চিজ তাত সক্ৰিয় কৰা হৈছে তাৰ ভিতৰত চেণ্ট্ৰেল ছিকিউৰিটি ফ'ৰ্চেছ আছে আৰু বিভিন্ন ব্যৱস্থা কৰা হৈছে নিৰাপত্তাৰ বাবে অত্যাধুনিক গেজেটছৰ ব্যৱস্থা কৰা হৈছে আজি তাত বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোক সমবেত হৈছে আৰু এটা গুৰুত্বপূৰ্ণ কথা যে অসমৰো বহু লোক গৈছে আৰু অসমৰ বহু লোক তাত আছে সত্ৰাধিকাৰসকল ইতিমধ্যে গৈছে আপুনিয়ে আমাক সাক্ষাৎকাৰ দেখুৱাইছে গুৱাহাটীৰ পৰা গৈ তাত বিনামূলীয়া খাদ্য ভাণ্ডাৰা তাত স্থাপন কৰিছে 2-3 হাজাৰ মানুহক খুৱাই আছে আজি দিনৰ ভাগতো আমি ভালেকেইজন লোকৰ সৈতে কথা বতৰা পাতিছিলোঁ এই মন্দিৰৰ ৰাম মন্দিৰ প্ৰতিষ্ঠা আন্দোলনৰ সৈতে পুনৰস্থাপন আন্দোলনৰ সৈতে জড়িত বহুকেইজন অসমীয়াও তাত গৈ উপস্থিত হৈছে আপোনাৰ পৰা জানিব বিচাৰিছোঁ আপুনি আমাক এই মুহূৰ্তত অসমৰ দৰ্শকসকলক কি জনাব
হয় মই এই মুহূৰ্তত অসমৰ প্ৰতিনিধিসকলৰ হৈতে আছো আৰু ইয়াত বিশেষ ব্যৱস্থা কৰা হৈছে 7000 ভক্ত মোৰ পিছফালে জি এই মুহূৰ্তত আপোনালোকে দৃশ্য দেখিছে 7000 ভক্তৰ বাবে দৰ্শনার্থী ইয়াত জি সকল আমন্ত্ৰিত অতিথি তেওঁলোকৰ বাবে এটা বিশেষ আয়োজন ইয়াত বিশেষ ব্যৱস্থা কৰা হৈছে মই বৰ্তমান অসমৰ সত্ৰাধিকাৰসকলৰ হৈতে আছো আৰু বিশেষকৈ আমাৰ হৈতে আৰু এগৰাকী ব্যক্তি আছে বিশেষকৈ তেওঁ কেশৱজি মহাৰাজ তেওঁ আছে আৰু সত্ৰাধিকাৰ অসমৰ পৰা আপোনালোক আহিছে যিহেতু আমি এতিয়া কথা পাতিবলৈ আমি আপোনালোকৰ সৈতে অকণমান বিচাৰিম কেনেকুৱা কাইলৈৰ বাবে আয়োজন মই প্ৰথমে আগবঢ়াইছোঁ উত্তৰ কমলাবাৰী সত্ৰৰ ইতিমধ্যে আমাৰ সকলোখিনি আহি উপস্থিত হৈছেহি আমাৰ অসমৰ পৰা যিখিনি সত্ৰাধিকাৰ বিভিন্ন মঠৰ মঠাধীশ আহিছে বিভিন্ন জাতি জনগোষ্ঠীৰ আধ্যাত্মিক গুৰুসকল আহিছে সত্ৰ মহাসভাৰ সভাপতি সম্পাদককে প্ৰমুখ্য কৰি অসমৰ সকলো আধ্যাত্মিক গুৰু প্ৰায় আমাৰ 50ৰ ঊৰ্ধৰ আধ্যাত্মিক গুৰু আহি উপস্থিত হৈছে কিন্তু সম্পূৰ্ণ আমাৰ ইয়াতে বাহৰ পাতি আছে সকলোৱে একত্ৰিতভাৱে আমি এইখিনি কৰি আৰু বিশেষকৈ কাইলৈ পুৱাই আগতে আমি স্নান কৰি যাতে ৰাম প্ৰতিষ্ঠাৰ প্ৰাণ প্ৰতিষ্ঠাত আমি অংশগ্ৰহণ কৰিব পাৰোঁ সকলোৱে অধীৰ আগ্ৰহেৰে ৰৈ আছোঁ আৰু আমি আশা কৰিছোঁ যে ৰামৰ এই মূল কাৰ্যসূচীত যাতে অংশগ্ৰহণ কৰিব পাৰে আমি সকলোৱে ভাগ্যৱান বুলি অনুভৱ কৰোঁ আমি যেতিয়া আমি শ্ৰীৰামৰ প্ৰসংগ উত্থাপন কৰোঁ আপোনালোকে যি প্ৰাৰ্থনাৰে আৰম্ভ কৰিছে আমি কথাই কথাই অসমীয়া আমি যদিও বা আমি কৃষ্ণ ভক্তিত আমাৰ সমাজখন কিন্তু মূলতঃ আমি আমাৰ কথাত ৰাম আছে বা আমাৰ তেনেকুৱা ৰাম আমাৰ মাজত সোমাই আছে শ্ৰীৰাম আমাৰ মাজত সোমাই আছে আচলতে আমাৰ সকলোৱে আজি যদি চোৱা যায় শংকৰ মাধৱ গুৰুকেইজনাৰ সৃষ্টিৰ আগৰ পৰা তাৰ আগৰ পৰাই মাধৱ কুণ্ডলী ৰামলৈ যদি যাওঁ মাধৱ কুণ্ডলী ৰামায়ণ তেখেতে যি ৰচনা কৰিছিলে ৰামায়ণ ৰচনা কৰিছিল আৰু মই ভাবোঁ সেইকাৰণে আমাৰ অসমীয়া সমাজত অকল অসমীয়া হেৰি সমাজখনতে নহয় আমি অসমীয়া বুলি কোৱাতে সকলো জাতি জনগোষ্ঠীক লৈ মানে আমাৰ যিখন বৰ অসমৰ চিন্তন আজি কাৰ্বি সমাজতো আজি যদি চায় আপুনি কাৰ্বি সমাজতো কাৰ্বি ৰামায়ণ আছে গতিকে এই গোটেই ৰামায়ণৰ লগত এক ওতঃপ্ৰোতভাৱে এটা সম্পৰ্ক আছে আৰু শংকৰ গুৰুজনকো যেতিয়া নৰনাৰায়ণজয়ে আগ্ৰহ প্ৰকাশ কৰিছিল যে ৰামায়ণৰ আধাৰিত এক নাটক লিখিবলৈ আৰু তেখেতে শেষকালত পূৰ্ণতা যিখন ৰাম বিজয় নাটক লিখিত হৈ গৈছে সেইখনে আজি অসমতে নহয় সমগ্ৰ ভাৰত বা ভাৰতৰ বিশ্বত আজি সমাদৃত হৈছে 1975 চনতে ৰাম বিজয় নাটক লৈ পেলাই আমি বিদেশত যাত্ৰাও কৰিবলৈ সক্ষম হৈছিলোঁ শংকৰ গুৰুজনক প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছিলোঁ গতিকে ৰামৰ লগত আমাৰ অসমৰ এক নিবিড় সম্পৰ্ক আছে বুলি আমি অনুভৱ কৰোঁ হয়তো কোনোবাই অধ্যয়নৰ অভাৱৰ কাৰণে এইখিনি কোনোবাই ক'ব বিচাৰিছে কিন্তু শংকৰ গুৰুজনে গীততো বৰগীততো আজি ৰামৰ যথেষ্টখিনি অৰিহণা আছে আমাৰ সত্ৰাধিকাৰসকলৰ প্ৰতিজনে যদি জানে সেইখিনি কথা আপোনালোকক জনাব কিন্তু মই এটা কথা উল্লেখ কৰিম যাতে আমাৰ মাজত কোনো ধৰণৰ হেৰি আছে ৰাম আমি আজি যদি চাই আপুনি আমাৰ উদাসীন পৰম্পৰা যিটো সত্ৰসমূহেই হওক বা আমাৰ আধ্যাত্মিকসকলে ইজনে সিজনক সম্বোধন কৰোঁতেও আমি ৰাম বুলি কওঁ আজি যদি কমলাবাৰী সত্ৰই হওক বা অন্যান্য সত্ৰসমূহত যদি আপুনি সম্বোধন যেতিয়া কৰা যায় আমুকা বুলি মাতাৰ লগে লগে ৰাম বুলিয়ে উত্তৰ দিয়ে গতিকে সেই ৰামৰ এটা সকলোতে আধ্যাত্মিকভাৱে আমাৰ সেই সম্পৰ্কিত আছে আৰু সেইকাৰণে আমি সকলোৱে আহি আজি এই প্ৰতিষ্ঠাকাল মানে প্ৰাণ প্ৰতিষ্ঠাকালত আগ্ৰহেৰে ৰৈ আছোঁ যাতে কাইলৈ সেই শুভ মুহূৰ্তটোত আমি সকলো সাক্ষী হ'ব পাৰোঁ নিশ্চয় নিশ্চয় আপোনাৰ ওচৰলৈ অকণমান আহিম আমি ৰামায়ণী সাহিত্যৰ কথা যেতিয়া কওঁ আজিৰ পৰিৱেশটো বা অসমৰ সেই প্ৰেক্ষাপটৰ আপুনি যদি যুগ বা যুগসূত্ৰ যিধৰণে আছে বা এই গোটেই ছবিখন যদি আমাৰ দৰ্শকৰ বাবে অকণমান আগবঢ়ায় আপোনাৰ মতামতখিনি আচলতে আমি আজি সৰ্বভাৰতীয় দৃষ্টিভংগীৰে অসমৰ পৰা সাধু সন্ত গোটেই ভাৰতবৰ্ষৰ পৰা প্ৰায় 4000 সন্ত সাধুক নিমন্ত্ৰণ কৰিছে আৰু আমিও তাৰ এজন নগণ্য সেৱক বুলি ভাবিছোঁ
যিহেতু আমি যদি দৃষ্টিপথ চাওঁ, আজি যিটো আমি এৰিয়াত আছোঁ বা এলেকাত আছোঁ, এই এলেকাটোত প্ৰায় আমি 4000 ভাৰতবৰ্ষৰ সন্তসাধু একেলগে আছোঁ। গতিকে আমাৰ শংকৰদেৱে কৈছে, জয় হৰি গোবিন্দ নাৰায়ণ ৰাম ৰাম কেশৱ হৰি, ৰাম ৰাম কেশৱ হৰি। শংকৰদেৱৰ যিটো আমাৰ দৰ্শন, যিটো ৰামায়ণৰ দৰ্শন, সেইটো আমাৰ কীৰ্তনত আছে। দুৰাচাৰ মনমৰ ৰাম হৰি বোল, ৰাম হৰি বোল, ৰাম হৰি বোল, মনমৰ অবিশ্বাম ৰাম হৰি বোল, ৰাম হৰি বোল, ৰাম হৰি বোল। আজি সৰুজন নদীৰ পাৰত যিটো দৃশ্য, আজি এই দৃশ্যটো আচলতে বিদিত অস্মিন ভৱান সাক্ষাৎ প্ৰকৃতি পুৰুষপৰ কেৱল অনুভৱস্ব, অৰ্থাৎ অনুভৱৰহে কৰিব পৰা যাব, ইয়াক ভাষাৰে বৰ্ণনা কৰিব পৰা নাযাব, যিটো নাযাব। মই প্ৰভুজী আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ অকণমান মনৰ ভাৱ এই মুহূৰ্তত আমি জানিবলৈ বিচাৰিম। মনৰ ভাৱ এইখিনিয়ে যে আমি ৰামৰাজ্যৰ কথা শুনিছিলোঁ, ভগৱান শ্ৰীৰামচন্দ্ৰই ৰামৰাজ্য প্ৰতিষ্ঠা কৰি থৈ গৈছিল। আজি আমাৰ কিছু কথাৰ কাৰণে সেই ৰামৰাজ্যৰ কথাটো অলপ ম্লান হৈছে কোনো কাৰণতে। যিয়ে নহওক, এতিয়া অহাকালিলৈ আমাৰ ৰামৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব। ইয়াত আহি যি অপাৰ আনন্দ লাভ কৰিছোঁ, সেইটো ভাষাৰে বৰ্ণনা কৰিব নোৱাৰি। মহাপুৰুষ শংকৰদেৱে লিখিলে, ভাই ৰাম কহ, ৰাম কহ, ৰাম মন্ত্ৰ সাৰ, তপ জপ যজ্ঞ যোগে সিদ্ধি নাই ইয়াৰ। মাধৱদেৱে লিখিলে, ৰাম জয় হৰি জয় ৰামকৃষ্ণ যিটো সততে সোমৰে, তাৰো আৰু কাকো ভয়। আমাৰ অসমৰ স্বাধীনতা আন্দোলনত আমাৰ কুশল কোঁৱৰে ফাঁচিকাঠত যেতিয়া ওলমিছিল, তেতিয়া কি কৈছিল, ৰাম পাৰ কৰা ৰঘুনাথ সংসাৰ সাগৰে। গতিকে ৰামৰ প্ৰতি এনেকুৱা যিটো নিবিড় প্ৰেম বা ভক্তি, সেইখিনি আমাৰ অসমৰ বা পূৰ্ব ভাৰতৰ জনমানসত বিৰাজ হৈ আছে। আজি তাৰ প্ৰতিফলন ঘটিছে। আমাৰ স্বাভিমান ৰক্ষা হ'ব লাগে, আমাৰ ৰামৰাজ্য প্ৰতিষ্ঠা হ'ব লাগে, বিশ্বত শান্তি প্ৰেম প্ৰীতি যাতে বিৰাজ কৰে, বিশ্বৰ যাতে মংগল হয়। ৰাম ভক্তিৰ দ্বাৰা ভগৱান ৰামে সেই আদৰ্শকে থৈ গৈছে। আপোনাৰ যে লক্ষ্মণৰ যি ভাতৃপ্ৰেম, সেইটো আপোনাৰ বৰ্ণনা অতীত আৰু ক'বলৈ গ'লে। গতিকে মই আজি ইয়াত আহি সত্ৰ মহাসভাৰ সভাপতি হিচাপে আহি যি আনন্দ পাইছোঁ, আৰু অসম সত্ৰ মহাসভাৰ পক্ষৰ পৰা মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। তেখেতে কৈছে যে কেনেকৈ সমাজখনক একগোট কৰা যুগসূত্ৰ বা সেই বিশেষ এনাজৰি ৰাম। ইয়াত কেশৱজী মহাৰাজো আছে, উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰৰ। তেখেতৰ ওচৰলৈ আপুনি যদি অকণমান আমাক ক'ব বিচাৰে, আপুনি নিৰ্মোহী আখাৰাৰ সৈতে জড়িত পোনপটীয়াকৈ। অসমীয়াত কওঁ, নিৰ্মোহী আখাৰা আগৰ পৰাই এইটো ৰাম জন্মভূমি আন্দোলন লগত জড়িত। মোৰ যিটো দাদাগুৰু হয়, তেখেতৰ নাম হয় দেৱৰাহা বাবা। তেখেতৰ আয়ু হৈছিল 900 বছৰ। তেখেতে আশীৰ্বাদ দিছে, আগতেই কৈ থৈছে যে ৰাম মন্দিৰ হ'ব নিশ্চয় খাটাং, আৰু একদম সহজভাৱে হ'ব। কিন্তু যিটো পৰিৱেশ মই ইয়াতে পাইছোঁ, এনেকৈ মই ভবা নাছিলোঁ। মই যিটো ৰাস্তাত আহিছোঁ, মই গাড়ী দি আহিছোঁ, কালি ৰাতিপুৱা 4টাত ওলাইছোঁ। ৰাস্তাত প্ৰত্যেক ঘৰত ঝণ্ডা আছে, প্ৰত্যেক মানুহ ৰেলী ওলাই আছে। আজি মই নতুন প্ৰজন্মৰ কাৰণে মোৰ বহুত ভয় আছিল কি এইটো কেনেকৈ ধৰ্মৰ লগত জড়িত হ'ব। কিন্তু কি যে ৰামজীকে ভজন, ৰামৰ যিটো ভজন, এই গোটেইখিনি ল'ৰা ছোৱালী গাই আছে, আৰু ৰামৰ ভক্তি হৃদয়ৰ পৰা আহি আছে। মই এইটো ভাবোঁ, এইটো নতুন প্ৰজন্মৰ কাৰণে বহুত ডাঙৰ বস্তু হ'ল। এতিয়া নতুন ভাৰত গঢ়িব পাৰিম, এটা এটা আশা বান্ধিছে আমাৰ নিজৰ হৃদয়ত। আৰু এটা কথা মোৰ ভাবিছোঁ কি ৰাম এনেকা শক্তি আমি দেখিছোঁ, আজি গোটেই ভাৰত এক, সাধু সন্ন্যাসী এক, সত্ৰাধিকাৰ এক, আৰু আজি প্ৰত্যেক জনগোষ্ঠী এক কি কৰা শক্তি, যিটো শক্তি এইটো ৰাম হয়। এক কৰা শক্তি ৰাম বুলি কৈছে। মই লক্ষী গগৈ ডাঙৰীয়াক অকণমান আগফালে আহিবলৈ অকণমান যদি কওঁ, কিয়নো আপুনি আমাৰ অসমৰ পৰা এইসকল আমাৰ যি, মই এইফালে যদি যাব পাৰোঁ, হয় আহক এইফালে। আপোনাৰ তত্ত্বাৱধানত আমাৰ তেখেতসকল ইয়াত আপুনি গোটেইখিনি ব্যৱস্থা কৰিছে। আমাৰ অসমৰ পৰা 100ৰো অধিক ধৰ্মগুৰু বা বিভিন্নজন ব্যক্তি ইয়াত আহিছে, আধ্যাত্মিক গুৰু ইয়াত আহিছে। অকণমান যদি আমাক কয় কি কাইলৈৰ কেনেকুৱা ধৰণৰ আয়োজন। তো ধন্যবাদ জনাইছোঁ গোটেই বিশ্ববাসীলৈকে। তো আমি এটা মেছেজ দিব খুজিছোঁ, কেৱল ময়ে নহয়, গোটেই সংঘৰ বিবিধ ক্ষেত্ৰ চবেই সকলোৱে মিলি আমাৰ ব্যৱস্থাৰ কাৰণে, অসমৰ পৰা যিসকল সাধু সন্তসকল যিসকল আহিছে, এইসকলৰ ব্যৱস্থাৰ কাৰণে আমাক 7 দিনৰ আগতে আমাক পঠাইছে, যাতে আমাৰ সাধু সন্তসকলে যাতে কোনো ধৰণৰ যাতে খোৱা বোৱা থকা কোনো ধৰণৰ যাতে অসুবিধা নহয়, তাৰ কাৰণে আমি আহিছোঁ সুব্যৱস্থাৰ কাৰণে। আমি ইয়াৰ পৰা এটা আমি বাৰ্তা প্ৰেৰণ কৰিব লাগিব, যিহেতুকে আমাৰ
ধৰ্মগুৰুসকল আছে, সত্ৰাধিকাৰসকল আছে, আৰু বিভিন্ন জাতি জনগোষ্ঠীয় আমাৰ ইয়াতে নাই যদিও বিভিন্ন জেগাত শিবিৰত আছে, শিবিৰ পাতি পিনি আমাৰ বিভিন্ন জনগোষ্ঠীয় যিসকল সাধু সন্তসকল আছে, আমি একত্ৰিতভাৱে আমি এটা মেছেজ দিব খুজিছোঁ যে আমি বেলেগ নহয়, আমি কেৱল অকল আমাৰ মানুহৰ কাৰণে, আমাৰ আমাৰ ঋষিসকলে মুনিসকলে কৈছে আমাৰ যিটো বেদৰ যি মন্ত্ৰ আছে, সৰ্বে ভৱন্তু সুখিনঃ, সৰ্বে সন্তু নিৰাময়া, সৰ্বে ভদ্ৰাণী পশন্তু মা কচি দুখ ভাগ ভগে ধৰি গৈছে, কেৱল অকল মানুহৰ কথা কোৱা নাই, সমস্ত গোটেই প্ৰাণীৰ কথা কৈছে। গতিকে লৈ আমি আজি তাৰিখতে আমি এটা মেছেজ দিব লাগিব যে আমি ৰাম মন্দিৰ এই উদঘাটনৰ এই ক্ষণটোক আমি কিহৰ কাৰণে আমি বেছিকৈ প্ৰচাৰৰ প্ৰসাৰ কৰিব লাগে, আমি ৰামৰ নিচিনা আদৰ্শবান আমি মানুহ হ'ব লাগিব, যিহেতুকে পিতৃ বাক্য মানি পিনি ৰাম 14 বছৰ বনবাসলৈ গৈছিল, আৰু ঠিক তেনেধৰণে ভৰতে ৰাজ্য শাসন কৰিব পাৰিলেহেঁতেন, কিন্তু তেখেতে নিজৰ ভাতৃৰ যিটো প্ৰেম যিটো আছে, সেই ভাতৃৰ প্ৰেমটো ইমান মানে সুন্দৰভাৱে মানে পৰিৱেশ দেখিছো, সকলোকে একগোট কৰা এটা পৰিৱেশ, আমি অসমত মাজুলীক লৈ বেলেগ ধৰণে আৰু অকণমান চিন্তা চৰ্চা কৰিব পাৰো নেকি, বৰদোৱাক লৈ, বৰপেটাক লৈ, বা তেনেকুৱা আমাৰ বিভিন্ন স্থান আছে ধৰ্মীয় পৰ্যটন হিচাপে, এটা আধ্যাত্মিক কেন্দ্ৰ এটা হিচাপে আমি ভালদৰে আৰু অধিক চিন্তা চৰ্চা কৰি গঢ় দিব পাৰো নেকি, কি কয় আপুনি? আমাৰতো আমি অসম সত্ৰ মহাসভাৰ পৰা আমি প্ৰতিবাৰে আমি কৈ আহিছোঁ, অনুৰোধ কৰি আহিছোঁ, আবেদন কৰি আহিছোঁ যে মাজুলীখন বৈষ্ণৱপীঠ হওক, বৈষ্ণৱ সত্ৰ নগৰী হয় কিন্তু বৈষ্ণৱপীঠ হওক, তাত বেলেগ যাতে থাকিব নোৱাৰে, এনেকুৱা এটা আমি কথা কৈ আহিছোঁ। কিন্তু আমাৰ দুৰ্ভাগ্য বেলেগ বেলেগ কিবাকিবি হৈছে, হ'লেও আমি পৰ্যটক ক্ষেত্ৰ হিচাপে আমাৰ সত্ৰীয়া সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ হ'ল, মাজুলীখন প্ৰাণকেন্দ্ৰ সত্ৰীয়া সংস্কৃতি, গোটেইখিনি গুৰুজনৰ গোটেই অপূৰ্ব সৃষ্টিখিনি মাজুলীৰ পৰাই বিকশিত হৈ আছে এতিয়াও সুন্দৰকৈ, আৰু সেইখন সংৰক্ষিত হ'লে তেতিয়া আমাৰ বিভিন্ন জেগাৰ পৰা মানুহবিলাক আহি মাজুলীতে সকলো শিক্ষা দীক্ষা ল'ব পাৰে। আৰু আমাৰ আটাইতকৈ ডাঙৰ কথা, যেনেকৈ ইয়াত ৰাম জন্মভূমিৰ কাৰণে ইয়াত এখন এয়াৰপৰ্ট হ'ল, মানে হেৰি এখন হ'ল, ঠিক তেনেকৈ আমাৰ মাজুলীত এখন প্ৰয়োজন আছে, বাহিৰৰ মানুহখিনি আহি পেলাই তাতে শিক্ষা দীক্ষা বা কিবা বেপাৰ বাণিজ্য আমাৰ গুৰুজনৰ অৰ্থনৈতিকভাৱে অৰ্থনৈতিক উন্নয়নৰ কথাটো মই আপোনাক অকণমান সুধিম। ইয়াত আমি দেখিছো যে পৰ্যটনৰ দিশটোও এটা নতুন এটা পাইছে, আমি হোমষ্টেসমূহ দেখিছো, হোটেল সম্পূৰ্ণৰূপে তাত ঠাই নাই আৰু নতুন মানুহ ল'বলৈ, হোমষ্টে ইয়াত গঢ় লৈ উঠিছে, পৰ্যটন, ধৰ্মীয় পৰ্যটন, দৰ্শনাৰ্থী আহিব, সেই দিশটোৰে আমি অৰ্থনৈতিক আমাৰ যি ব্যৱস্থা আমি অধিক টনকিয়াল কৰাৰ এবাৰ থল আছে নিশ্চয় নিশ্চয় আছে ইয়াৰ ক্ষেত্ৰত, কাৰণ মাজুলীখন সম্পূৰ্ণৰূপে উন্নত কৰিবলৈ হ'লে সকলো দিশত উন্নত হ'ব লাগিব, অকল যাতায়াতৰ সুবিধা হ'লেই নহ'ব, বা শিক্ষাৰ ক্ষেত্ৰতো বহুত দিশত আগবঢ়াব লাগিব। গতিকে আমাৰ কৈছে যে শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়িবলৈ হ'লে আমাক যথেষ্টখিনি সহায়ৰ প্ৰয়োজন হ'ব, গতিকে মাজুলীখন সম্পূৰ্ণৰূপে আমি দাবী জনাওঁ, মাজুলীখন আধ্যাত্মিক কেন্দ্ৰ হিচাপে বা বৈষ্ণৱপীঠ হিচাপে যাতে মাজুলীয়ে স্বীকৃতি পায়। আজি যিদৰে ৰাম জন্মভূমিয়ে যি এক ঐতিহাসিক ক্ষণৰ সাক্ষী হৈছে, গতিকে মাজুলীখনো যাতে এক সেই তেনেকুৱা সুকীয়া সাক্ষী হয়, গতিকে তাৰ বাবে আমি চৰকাৰক ফোন গীতাশ্ৰী আপুনি যে শুনি আছে, মই আপোনাৰ ওচৰলৈ আকৌ এবাৰ আহিম, মই এটা চমু বিৰতি লোৱাৰ সময় হৈছে, বিৰতিৰ পিছত উভতি আহিম, আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক, আমি আমাৰ সত্ৰাধিকাৰসকলৰ সৈতে কথা বতৰা পাতিম, মোৰ ষ্টুডিঅ'টো অতিথিসকল আছে, কিন্তু এই মুহূৰ্তত লৈছোঁ এটা চমু বিৰতি।